Rahul Gandhir Niyay Jatrak loi tatpor hoise APCC aji mukhya sachibok sakkhat koribo Congressor protinidhi dole Niyay Jatrak loi aroki konsalok pradhanereo koribo alochona Niyay Jatrat prashasane onumoti nidiyak loi srishti hoise byapok protikriyar aru ei muhurtot আমি এই খণ্ডৰ phone line যোগে সংযুক্ত হ'ব বিচাৰিছো জ্যেষ্ঠ সাংবাদিক অমৰেন্দ্ৰ ডেকাৰ কৈতে কিন্তু তাৰ পূৰ্বে আমি জনায় লব বিচাৰিছো ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাক লৈ তৎপৰ হৈছে এপিসিসি আজি মুখ্য সচিবক সাক্ষাৎ কৰিব কংগ্ৰেছৰ প্ৰতিনিধি দলে ন্যায় যাত্ৰাক লৈ আৰক্ষী সঞ্চালক প্ৰধানৰে কৰিব আলোচনা ন্যায় যাত্ৰাৰ প্ৰশাসনে অনুমতি নিদিয়াক লৈ এটা সৃষ্টি হৈছে ব্যাপক প্ৰতিক্ৰিয়া কিয় আসলে অনুমতি প্ৰদান কৰা নাই তাক লৈ আসলে কেতপুৰ বিষয় চৰ্চা হৈছে বৰ্তমান মুহূৰ্তত আমি উল্লেখ কৰিব বিচাৰিছো যে এই কেইটা দিনতে আসলে ৰাজ্যিক বিজেপিৰ কেবাটাও কাৰ্যসূচী আছে বুলি জানিব পৰা গৈছে ঠিক তেনে ধৰণে কংগ্ৰেছৰ তৰফৰ পৰা ৰাহুল গান্ধীৰ এই ন্যায় যাত্ৰা সন্দৰ্ভত পূৰ্বতেই আসলে ঘোষণা কৰা হৈছিল কি কি কাৰ্যসূচী থাকিব কিন্তু এই শেহতীয়া যি বিষয় সেই বিষয়টোক লৈ কিয় অনুমতি প্ৰদান কৰা নাই বা এই ন্যায় যাত্ৰা কিয় অনুমতি প্ৰদান নকৰিলে তাক লৈ আসলে সঞ্চল্যৰ সৃষ্টি হৈছে কেতবোৰ প্ৰশ্ন উত্থাপন হৈছে চৰ্চা চলিছে ৰাজনৈতিক মহলতো এই মুহূৰ্তত আমি ফোন যোগে সংযুক্ত হ'ব বিচাৰিছো জ্যেষ্ঠ সাংবাদিক অমৰেন্দ্ৰ ডেকা আপোনাৰ সৈতে অমৰেন্দ্ৰ ডেকা যদি আপুনি মোৰ কথা শুনিছে আমি এই মুহূৰ্তত আপোনাৰ সৈতে সংযুক্ত হৈছো যিহেতু ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাক লৈ বৰ্তমান সময়ত এপিসিসি যথেষ্ট ৰূপত তৎপৰ হৈছে পূৰ্বৰ পৰাই আসলে ঘোষণা কৰি থকা হৈছিল যে ৰাহুল গান্ধীৰ ন্যায় যাত্ৰা উত্তৰ পূবৰ যিহেতু কেইবাটাও কাৰ্যসূচী আছে অনাগত দিনসমূহত কিন্তু দেখিবলৈ পোৱা গৈছে যি ধৰণৰ অনুমতি পাব লাগে সেই অনুমতি প্ৰদান কৰা নাই আসলে এই অনুমতি প্ৰদান নকৰাক লৈ কেতবোৰ বিষয় চৰ্চা হৈছে এই কেইদিনতে যদি আমি মন কৰোঁ তেতিয়াহ'লে ৰাজনৈতিক যিসমূহ দৃষ্টিভংগী শাসক পক্ষৰ তেতিয়াহ'লে শাসক পক্ষৰো কেইবাটাও কাৰ্যসূচী আছে জানুৱাৰী আৰু ফেব্ৰুৱাৰী মাহত এইবাবেই আচলতে প্ৰশাসনে এই কাৰ্যসূচীত অনুমতি প্ৰদান কৰা নাই নে অন্য কিবা কাৰক থাকিব পাৰে চাওক ৰাহুল গান্ধীৰ আগমনৰ লগে লগে এই ৰাজনৈতিক যিটো পৰিৱেশ সেই পৰিৱেশটো সঁচাকৈ এটা গৰম হৈ উঠিব গতিকে তাৰ পূৰ্বে বাধা দিয়াৰ চেষ্টা চলাৰ এটা অভিযোগ কৰিছে কংগ্ৰেছে আৰু ৰাহুল গান্ধী যিবোৰ স্থানলৈ বা যিটো পথেৰে আগবঢ়াৰ কথা আছিল সেই পথসমূহত এতিয়ালৈকে অনুমতি নিদিয়া বুলি অভিযোগ কৰিছে আৰু মুখ্যমন্ত্ৰীয়ে কালি কৈছিল যে কংগ্ৰেছে অনুমতি বিচৰা নাই কিন্তু তাৰ বিপৰীতে কংগ্ৰেছে অভিযোগ কৰিছে যে ইতিমধ্যে জিলা উপায়ুক্তসমূহক সেই সংশ্লিষ্ট জিলাসমূহৰ যি জিলা কংগ্ৰেছৰ সভাপতি তেওঁলোকে আবেদন কৰি আৰু যি চৰকাৰী নিয়ম সেই চৰকাৰী নিয়মত মাচুল দি তেওঁলোকে আবেদন কৰিছে কিন্তু তাৰ পিছতো অনুমতি দিয়া নাই আৰু এনে ক্ষেত্ৰত এতিয়া আজি প্ৰদেশ কংগ্ৰেছৰ শীৰ্ষ নেতৃবৃন্দই মুখ্য সচিব ৰাজ্যখনৰ মুখ্য সচিব আৰু আৰক্ষী সঞ্চালক প্ৰধানক সাক্ষাতৰ অনুমতি বিচাৰিছিলে মুখ্য সচিব ৰাজ্যত উপস্থিত নাই তেওঁৰ সলনি ৰবি কোটাই ৰবি কোটাই অতিৰিক্ত মুখ্য সচিব ৰবি কোটাই সাক্ষাৎ কৰিব 12 বজাত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা বিৰোধী দলপতি দেৱব্ৰত শইকীয়াকে ধৰি অন্যান্য যিসকল শীৰ্ষ নেতৃবৃন্দ আছে কংগ্ৰেছ দলৰ প্ৰদেশ কংগ্ৰেছৰ তেওঁলোকে ৰবি কোটাই সাক্ষাৎ কৰি তেওঁলোকে এই বিষয়ে বা কংগ্ৰেছৰ যি এই ৰাহুল গান্ধী ভাৰত জোৰো ন্যায় যাত্ৰা সেই ভাৰত জোৰো ন্যায় যাত্ৰাত যাতে সহযোগিতা কৰে সেই সন্দৰ্ভত তেওঁলোকে প্ৰশাসনক ৰাজ্য প্ৰশাসনৰ দৃষ্টিগোচৰ কৰাব একেধৰণে আৰক্ষীৰ কাষ চাপিব আৰক্ষী সঞ্চালক প্ৰধানগৰাকীৰো তেওঁলোকে সাক্ষাৎ বিচাৰিছে 1:30 বজাত হয়তো আজি আৰক্ষী সঞ্চালক প্ৰধানৰ যি আৰক্ষীৰ যি মুখ্য কাৰ্যালয় অসম আৰক্ষী মুখ্য কাৰ্যালয়ত উপস্থিত হ'ব আৰু এই কংগ্ৰেছৰ যি শীৰ্ষ নেতৃবৃন্দ তেওঁলোকে আৰক্ষী সঞ্চালক প্ৰধানৰো দৃষ্টিগোচৰ কৰিব বা তেওঁলোকে সহায় সহযোগিতা কামনা কৰিব আৰক্ষী প্ৰশাসনৰ ফালে বিশেষকৈ ট্ৰেফিক নিয়ন্ত্ৰণতে হওক বা অন্যান্য ধৰণৰ যি ধৰণে আৰক্ষীৰ নিৰাপত্তা আৰক্ষীৰ প্ৰয়োজন হ'ব তাত যাতে সহযোগিতা কৰে তাৰ বাবে হয়তো অসম আৰক্ষীক আনুষ্ঠানিকভাৱে আজি প্ৰদেশ কংগ্ৰেছৰ শীৰ্ষ নেতৃবৃন্দে জনাব কিন্তু এই যি ৰাজনৈতিক যুদ্ধ সেই যুদ্ধখন ইতিমধ্যে আৰম্ভ হৈ গৈছে আৰু ইয়াৰ পৰিণতি বা কেনেদৰে হয় সেয়া বা প্ৰভাৱ কিদৰে পৰে অনাগত সময়ত সেয়া ভৱিষ্যতে দেখা যাব কিন্তু মুখ্যমন্ত্ৰীয়ে ইতিমধ্যে ঘোষণা কৰিছে যিবোৰ স্থানলৈ ৰাহুল গান্ধী যাব সেই স্থানসমূহতে কিন্তু মুখ্যমন্ত্ৰীয়ে প্ৰায় একেদিনা একেখন জিলাতে বিশেষ কাৰ্যসূচী মহিলাসকলক যি তেওঁলোকে ৰাজ্য চৰকাৰৰ ফালৰ পৰা যি আৰ্থিক অনুদান দিয়াৰ কথা কৈছে আত্মসহায়ক গোটসমূহক যিবোৰ আৰ্থিক অনুদান দিয়াৰ কথা কৈছে সেই অনুদানৰ কাৰণে কাৰ্যসূচী অনুষ্ঠিত কৰিছে গতিকে এই বিষয়টো অতি লক্ষণীয় হ'ব যে অনাগত দিনত ৰাহুল গান্ধীৰ ভাৰতৰ ন্যায় যাত্ৰাৰ সময়ত চৰকাৰৰ স্থিতি কি হয় প্ৰশাসনৰ স্থিতি হয় কি হয় আৰু এনে প্ৰতিকূলতাৰ মাজত কংগ্ৰেছে কিদৰে এই যাত্ৰা আগবঢ়াই নিয়ে হয় নিশ্চিতভাৱে অমৰেন্দ্ৰ ডেকা এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছো